ender ஓபன் கில்ட் বল সেন্ট্রিফিউজ বনাবলৈ আমাক লাগিব তাৰেৰে বনোৱা এটা ৰিং, দুটা প্লাষ্টিক বল আৰু কিছুমান অন্যান্য বস্তু। প্ৰথমতে বল কেইটাক ফুটা কৰা। এটা ৰাবাৰৰ টুকুৰা এডাল জোঙা স্পকত সুমুৱাই লোৱা। এতিয়া দুয়োটা বল ৰিঙৰ মাজেৰে সুমুৱাই দিয়া। ৰিঙৰ শেষৰ মূৰ দুটা ৰাবাৰৰ টুকুৰাত সুমুৱাই দিয়া। আৰু চূড়া লগা অংশত গ্লু লগাই দিবা। তাৰপিছত স্পকডাল সূতাৰে ৰিঙৰ সৈতে বান্ধি দিয়া। গাঁঠিটোতো গ্লু লগাই দিবা। এতিয়া স্পকডাল টেবুলত থৈ ঘূৰোৱা। দুয়োটা বল ৰিঙৰ ব্যাসাৰ্ধৰ লগত উৰি থাকিব।